ডিব্ৰুগড়ত ভাৰোত্তোলন প্ৰতিযোগিতা সফলতাৰে সম্পন্ন। 350 গৰাকী খেলুৱৈৰ অংশগ্ৰহণ। ডিব্ৰুগড় জিলাৰ ভাৰোত্তোলন সন্থাৰ সৌজন্য, ডিব্ৰুগড় জিলা শৰীৰচৰ্চা সন্থা আৰু অসমী সংঘৰ সহযোগত অসম ভাৰোত্তোলন সন্থাৰ তত্ত্বাৱধানত 51 সংখ্যক অসম ৰাজ্যিক ভাৰোত্তোলন প্ৰতিযোগিতা আয়োজন কৰা হয়। ইউথ, জুনিয়ৰ, ছিনিয়ৰ 3টা শাখাত আয়োজিত এই প্ৰতিযোগিতাত প্ৰায় 350 গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰে। ডিব্ৰুগড়ৰ মিলন নগৰস্থিত মাল্টিপাৰ্পাছ ইনডোৰ স্পোর্টস প্রেক্ষাগৃহত অনুষ্ঠিত এই প্রতিযোগিতা শুভ উদ্বোধন করে এটিডিসির চেয়ারম্যান ঋতুপর্ণ বড়ুয়ায়। এই প্রতিযোগিতাত উপস্থিত থাকে অসম ভারোত্তোলন সন্থার সম্পাদক ভবজ্যোতি গোস্বামীর লগতে বহুকেইজন বিশিষ্ট ব্যক্তি। 29 আগস্টৰ পৰা আৰম্ভ হওয়া এই প্রতিযোগিতার সফল সামরণি পড়ে 1 সেপ্টেম্বরত। নিউজ ডেস্ক রিপোর্ট, অলিম্পিয়া স্পোর্টস।